নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে গম পাইছে আপোনালোকে যে আপোনালোকৰ সাধাৰণতে মৰম আৰু আশীৰ্বাদত ইতিমধ্যে মই সাধাৰণতে ইউটিউব চেনেলৰ পৰা পে'মেণ্ট পাই গ'লোঁ। বন্ধুসকল, সকলোৰে ছাপোৰ্ট মৰমৰ বাবে, সাধাৰণতে আপোনালোকৰ মৰম আৰু ছাপোৰ্টৰ বাবে ইউটিউব চেনেলৰ পৰা আপোনালোকৰ পে'মেণ্টটো পাই গ'লোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ, সাধাৰণতে এই পে'মেণ্টটো সাধাৰণতে মোৰ নহয়, আপোনালোকৰ পে'মেণ্ট, আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ পে'মেণ্ট। আৰু আপোনালোকে ইতিমধ্যে গম পাইছে মই ফাৰ্ষ্ট পে'মেণ্ট পোৱা নাই, ইয়াৰ আগতো পে'মেণ্ট পাইছোঁ। ইমান ছাপোৰ্ট কৰিছে, ইমান মৰম কৰিছে, সকলো ধন্যবাদ। সকলো সাধাৰণতে ছাপোৰ্ট কৰক, আগন্ত দিনক ছাপোৰ্ট কৰি যাব আপোনালোকৰ বাবে। মই প্ৰতিটো আপডেট, প্ৰতিটো জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট দি থাকিম, কেৱল আপোনালোকে ছাপোৰ্ট কৰি আহিছে। ইয়াৰ আগতো মই পে'মেণ্ট পাইছোঁ মোটামুটি, সাধাৰণতে আপোনালোকক সাধাৰণতে ডাইৰেক্ট মই নকওঁ, কিন্তু পে'মেণ্টটো পাইছোঁ ইউটিউব চেনেলৰ পৰা আপোনালোকৰ মৰম আৰু আশীৰ্বাদত। ইমান ছাপোৰ্ট কৰাৰ বাবে মই সাধাৰণতে আপোনালোকৰ আশীৰ্বাদত মই সাধাৰণতে পে'মেণ্ট পাবলগীয়া হৈছে, ইউটিউব চেনেলৰ পে'মেণ্ট পাইছোঁ। আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদত সকলোকে ধন্যবাদ, অনেক ধন্যবাদ সকলোকে। সাধাৰণতে মোৰ তৰফৰ ফালৰ পৰা, মোৰ তৰফৰ পৰা অনেক অনেক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ সাধাৰণতে ইমান ছাপোৰ্ট আৰু মৰম কৰিছে সকলোৱে। সাধাৰণতে মোৰ ইতিমধ্যে সাধাৰণতে 17,000 ছাবস্ক্ৰাইব পাৰ হৈ গৈছে, কাৰণ যেতিয়া মই সাধাৰণতে ইউটিউব চেনেল এটা খুলিছিলোঁ তেতিয়া সাধাৰণতে মানুহে ইটিকিং কৰিছিল। যেতিয়া মই ইউটিউব চেনেলত ভিডিঅ' এটা দিছিলোঁ তেতিয়া মোৰ ভিউজ আহিছিল এটা বা দুটা বা তিনিটা, এনেকৈ ভিউজ আহিছিল। যেতিয়া মই ইউটিউব চেনেলত সাধাৰণতে লগৰ বন্ধু বান্ধৱীক লৈ সাধাৰণতে ভিডিঅ' বনাইছিলোঁ তেতিয়া ভিউজ আহিছিল 1,000 বা 500 বা 200 এনেকৈ আহিছিল। আৰু বহুতে ভাবিছিল ইউটিউব চেনেলত ভিডিঅ' এনেই বনাই পাগলা হৈ আছে, পাগলামি কৰি আছে। আৰু মোৰ ইয়াতে আমাৰ গাঁৱত বা আমাৰ সাধাৰণতে অঞ্চলত মোটামুটি 10-15টা অঞ্চলত মিলি, সাধাৰণতে অঞ্চল মিলি কোনো ধৰণৰ সাধাৰণতে ইউটিউব চেনেলৰ পৰা কোনো পে'মেণ্ট পোৱা নাই, মই পাই আছোঁ। আৰু এইটো সাধাৰণতে বহুতে ক'ব যে সাধাৰণতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদত মই পাই আছোঁ। মোৰ সাধাৰণতে কষ্ট আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ, আপোনালোকে যদি ছাপোৰ্ট নকৰিলে হয় মই কেতিয়াও পে'মেণ্ট পাব নোৱাৰিলোঁ হয়। আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ কৰিছে। আৰু মই প্ৰতিটো মই জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট দিওঁ, এডুকেশ্যন চেনেল হয়। মই কোনো ধৰণৰ ফাল টাম কি কৰা নাই, মই কোনো ধৰণৰ সাধাৰণতে ই কৰা নাই, মই কোনো ধৰণৰ সাধাৰণতে বেয়া কথা নকওঁ, মই কোনো ধৰণৰ ৰোষ্টাৰ নহয়, কোনো ধৰণৰ ই নহয়। মই এডুকেশ্যন জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট দিয়া হয়, কোনটো সময়ত কি ই হ'ব, কি পজত কোনটো এপ্লাই হ'ব, কেতিয়া পৰীক্ষা হ'ব, এডমিট কাৰ্ড কেতিয়া আহিব, কি পজত এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে, পৰীক্ষাটোৰ চিলেবাছ কি, এনেকুৱা ধৰণৰ আপডেট মোৰ চেনেলটোৰ পৰা দিয়া হয়। অসম চৰকাৰৰ প্ৰতিটো আপডেট, প্ৰতিটো জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট দিয়া হয়, আপোনালোকে গম পাইছে। আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে মই ইমানখিনি উঠিব পাৰিছোঁ, অতি সোনকালে যাতে 20,000 ছাবস্ক্ৰাইব কমপ্লিট কৰি দিয়ে, ভিডিঅ'টো অনেক অনেক শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। আৰু ইতিমধ্যে 17,000 ছাবস্ক্ৰাইব কমপ্লিট কৰি দিয়া পাৰ হৈ গৈছে, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ কৰিছে। আৰু আপোনালোকক মই যিমান পাৰোঁ সহায় কৰিম, আপোনালোকক যিমান পাৰোঁ মই চেষ্টা কৰিম। আৰু ময়ো ইণ্টাৰভিউ দি আছোঁ, আপোনালোকে ইণ্টাৰভিউ দি থাকক, আপোনালোকৰ সাধাৰণতে এটা দিন হ'লে এটা দিন ছাকচেছ হ'বই। আপোনালোকে কেৱল কোনো সাধাৰণতে ধৈৰ্য, সাধাৰণতে ধৈৰ্যৰ ফল মিঠা, আপোনালোকে কেতিয়াও সাধাৰণতে ই নকৰিব, আপোনালোকে ধৈৰ্যৰ ফল মিঠা বুলি আপোনালোকে সাধাৰণতে মনত ভাবি লওক। আৰু বেলেগে কি কওক সেইটো সাধাৰণতে মেটাৰ নকৰিব, কাৰণ বেলেগে সাধাৰণতে নানান ধৰণৰ কথা ক'ব পাৰে। আৰু মই যেতিয়া সাধাৰণতে ইউটিউব চেনেলত, মই ইউটিউব চেনেলৰ উদাহৰণ হিচাপে মই ইউটিউব চেনেলৰ পৰা কৈছোঁ যে মই সাধাৰণতে ইউটিউব চেনেলত যেতিয়া সাধাৰণতে ভিডিঅ' বনাইছিলোঁ তেতিয়া ভিউজ নাছিল কোনো ধৰণৰ, সাধাৰণতে তেতিয়া পইচা পাম নে নাপাম কোনো ধৰণৰ ই নাছিল, কিন্তু মোৰ ই আছিল এটা দিন হ'লে এটা দিন মই সাধাৰণতে পে'মেণ্ট পাবলৈ সক্ষম হ'ম বা পে'মেণ্ট পাবলৈ আৰম্ভ কৰিম। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ, আপোনালোকৰ প্ৰতিটো আপডেট, প্ৰতিটো জব ৰিলেটেড মোৰ লেটেষ্ট লেটেষ্ট আপডেট দি দি আপোনালোকক সহায় কৰি কৰি মই সাধাৰণতে ইমানখিনি আহিব পাৰিছোঁ। আৰু আপোনালোকৰ প্ৰতিটো সাধাৰণতে আপডেট মই দি থাকিম বন্ধুসকল, আৰু প্ৰতিটো সাধাৰণতে আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব। আৰু ইমান ছাপোৰ্ট কৰিছে সকলোৱে, সাধাৰণতে মোৰ এইটো ভিডিঅ' সাধাৰণতে কোনো ধৰণৰ সাধাৰণতে শিক্ষামূলক ভিডিঅ' নহয়, মই সকলোকে অনেক অনেক ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'ৰ জৰিয়তে। সকলোকে সাধাৰণতে মোৰ অন্তৰৰ ফালৰ পৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, মই সাধাৰণতে কাকো সাধাৰণতে ই নকৰোঁ, সকলোকে একে সমানেৰে সাধাৰণতে চাওঁ, মই কেতিয়াও সাধাৰণতে হিংসা ভাৱ নাৰাখোঁ মনত, সকলোৱে সাধাৰণতে ইমান ছাপোৰ্ট কৰিছে। আৰু আপোনালোকে সাধাৰণতে বহুতে মোক সাধাৰণতে বেয়া পাব পাৰে বা বহুতে ভাল পায়, মোটামুটি 99% ল'ৰা ছোৱালীয়ে মোক ভাল পায়, 1-2% ল'ৰা ছোৱালী বেয়া পাব থাকে, কাৰণ এইটো সকলোতে থাকে, বেয়া ভাল বেয়া সকলোতে সাধাৰণতে এইটো সাধাৰণতে থাকে, সকলো মানুহৰ তাতে থাকে। কিন্তু আপোনালোকে ইমান ছাপোৰ্ট কৰিছে সকলোকে মোৰ অন্তৰৰ ফালৰ পৰা, অনেক অনেক ধন্যবাদ, অনেক অনেক ধন্যবাদ, অনেক অনেক ধন্যবাদ সকলোৱে ছাপোৰ্ট কৰাৰ বাবে। বন্ধুসকল, আগন্ত দিনক ছাপোৰ্ট কৰিব, আপোনালোকৰ প্ৰতিটো আপডেট, প্ৰতিটো জব ৰিলেটেড মোৰ লেটেষ্ট লেটেষ্ট আপডেট দি থকাৰ বাবে মই চেষ্টা কৰিম, মই যিমান পাৰোঁ আপোনালোকৰ সহায়ৰ বাবে চেষ্টা কৰিম, কি বয়সত কি হয় প্ৰতিটো আপডেট, প্ৰতিটো জব ৰিলেটেড মোৰ লেটেষ্ট লেটেষ্ট আপডেট পাই থাকিব।